অসমবাসীলৈ কেইবাটাও ভাল খবৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ট্ৰেড লাইচেন্সৰ বাবে এতিয়াৰে পৰা আৰু পৌৰসভাৰ কাৰ্যালয়লৈ যোৱাৰ প্ৰয়োজন নাই, ঘৰতেই বহি ল'ব পাৰিব ট্ৰেড লাইচেন্স। আজিৰ পৰা যিকোনো ব্যক্তিয়ে ট্ৰেড লাইচেন্স ল'বৰ কাৰণে কোনো মিউনিচিপালিটিৰ অফিচত যাব নালাগে, কম্পিউটাৰৰ জৰিয়তে তেওঁলোকৰ বিদ্যুৎ পৰিশোধ কৰা কাগজখন আৰু আন দুই চাৰিটা ডকুমেণ্টছ কম্পিউটাৰত স্কেন কৰি উঠাই দিয়াৰ লগে লগে তেওঁলোকে নিজৰ ট্ৰেড লাইচেন্স পাব পাৰিব। এইটো এটা আমাৰ চৰকাৰখনৰ কাৰণে এটা বহুত ডাঙৰ সফলতা। সম্পত্তি কৰৰ বাবেও পৌৰসভাৰ কাৰ্যালয়লৈ তাত পাতি কঢ়াৰ প্ৰয়োজন নাই জনতাৰ। আজিৰ পৰা প্ৰপাৰ্টি টেক্স আমি কোনেও মিউনিচিপালিটি বা টাউন কমিটিৰ অফিচত গৈ দিব নালাগে, কম্পিউটাৰৰ জৰিয়তে আমি দিব পাৰিম। অট্টালিকা নিৰ্মাণৰ বাবে অনলাইন যোগে এতিয়াৰ পৰা আবেদন কৰিব পাৰিব। অৱশ্যে অনুমতিৰ ক্ষেত্ৰত কেতবোৰ নীতি নিয়ম থাকিব। বিল্ডিং পাৰ্মিশ্যন আজিৰ পৰা অনলাইন হ'ল, অনলাইনত আমি বিল্ডিং পাৰ্মিশ্যন বিচাৰিম, কিন্তু অৱশ্যে সেইটো এতিয়াও অট'মেটিক নহ'ব, সেইটো এতিয়াও মেনুৱেলি তেওঁলোকে চিন্তা কৰি লাইচেন্সখন দিব, কিন্তু এপ্লিকেশ্যনটো অনলাইন হ'ব। পৰৱৰ্তী সময়ত আমি বিল্ডিং পাৰ্মিশ্যনটো ছিষ্টেম বেছ প্ৰচেছ বেছ কৰিবৰ কাৰণে যত্ন কৰিম। গুৱাহাটীৰ প্ৰধান সমস্যা কৃত্ৰিম বানপানীক ৰোধ কৰিবলৈ স্মাৰ্ট চিটি আৰু GDD বিভাগে বিশেষ পদক্ষেপ হাতত লৈছে, যাৰ বাবে গুৱাহাটীত এতিয়া সাজু অত্যাধুনিক ছুপাৰ চাকাৰ মেচিন। দ্বিতীয়তে গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সৈতে যুঁজিবলৈ স্মাৰ্ট চিটি আৰু আগৰ GDD ডিপাৰ্টমেণ্ট এতিয়াৰ আৰ্বান ডিপাৰ্টমেণ্টে ছুপাৰ চাকাৰ মেচিন মহানগৰীত দিলে, তাক আজি আমি উদ্বোধন কৰিলোঁ। অচিৰেই 1,00,000 চৰকাৰী চাকৰিত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব, কিন্তু চাকৰি লাভ কৰাসকলে এতিয়াৰ পৰা আৰু কৰিব নালাগে পুলিচ ভেৰিফিকেশ্যন। চাকৰিৰ ক্ষেত্ৰত যেতিয়া লৰাই পাব এতিয়াৰ পুলিচ ভেৰিফিকেশ্যন নালাগে। আমি এইটো আজি আপোনালোকক জনাবলৈ পাই ভাল পাইছোঁ যে আজি যেতিয়া মই যে 1,00,000 চাকৰি আমি দি আছোঁ বা সেই প্ৰক্ৰিয়াৰ মাজত গৈছোঁ, চেণ্ট্ৰেল গভৰ্ণমেণ্ট নহয় ষ্টেট গভৰ্ণমেণ্টৰ চাকৰি যেতিয়া আপুনি পাব, আপুনি পুলিচ ভেৰিফিকেশ্যন কৰিব নালাগে। আমি সেই কষ্টৰ পৰা ৰাইজক ৰেহাই দিছোঁ। এখন ছেল্ফ ডিক্লেয়াৰ্ড এফিডেফিট বনাই দিব যে মোৰ কোনো কেছ নাই বুলি, সেইখনে যথেষ্ট। এইদৰে অসমবাসীলৈ কেইবাটাও ভাল খবৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।